ছাত্র ছাত্রী সকল, এইটো ভিডিও জৰিয়তে আমি অনুশীলনী 2.2 প্ৰশ্নবোৰ সমাধান কৰিম। এক নম্বৰ প্ৰশ্ন, দুটা সংখ্যাৰ অনুপাত দিয়া আছে আৰু কৈছে ডাঙৰ সংখ্যাটোতকৈ সৰু সংখ্যাটো 12 কম। সংখ্যা দুটা উলিয়া। যিহেতু আমি সংখ্যা দুটা নাজানো, সেইকাৰণে সংখ্যা দুটা আমি ধৰি ল'ম। এনেকুৱাকৈ অনুপাত দিয়া থাকিলে এটা সংখ্যা ধৰিবা 5x আৰু আনটো সংখ্যা ধৰিবা 7x। আমি ইয়াতে ডাঙৰ সংখ্যাটো ধৰিম 7x আৰু সৰু সংখ্যাটো ধৰিম 5x। আমি ধৰিছো ডাঙৰ সংখ্যাটো হল 7x আৰু সৰু সংখ্যাটো হল 5x। এতিয়া আমি এটা উদাহৰণ লৈ এখিনি বুজিম। এটা উদাহৰণ ললো, তোমাৰ লগত এটা ডাঙৰ সংখ্যা আছে ধৰি লোৱা 5 আৰু তোমাৰ ভাইটিৰ লগত এটা সৰু সংখ্যা আছে 3। এতিয়া এই সৰু সংখ্যাটো ডাঙৰ সংখ্যাটোতকৈ কিমান কম? সৰু সংখ্যাটো ডাঙৰ সংখ্যাটোতকৈ 2 কম। আমি কেনেকুৱাকৈ লিখিব পাৰোঁ? ডাঙৰ সংখ্যাটোৰ পৰা সৰু সংখ্যাটো বিয়োগ কৰিলে কিমান পাম? 2। তাৰ মানে সৰু সংখ্যাটো ডাঙৰ সংখ্যাটোতকৈ কিমান কম? 2 কম। আমি এনেকুৱাকৈ লিখিব পাৰোঁ। ঠিক একেদৰে আমি ইয়াতে লিখিম, ডাঙৰ সংখ্যাটো আমাৰ 7x আৰু সৰু সংখ্যাটো 5x। এইটো কিমান কম আছিলে? 12। তাৰ মানে ডাঙৰ সংখ্যাটোৰ পৰা সৰু সংখ্যাটো বিয়োগ কৰিলে কিমান পাম? 12। ঠিক একেদৰে এনেকুৱা নিচিনাকৈ লিখিম, ডাঙৰ সংখ্যাটো 7x, সৰু সংখ্যাটো 5x, বিয়োগ কৰিলে কিমান পাম? 12। এতিয়া এইটো এটা সমীকৰণ হ'ল। এই সমীকৰণটো আমি সমাধান কৰিম। 7ৰ পৰা 5 বিয়োগ কৰিলে 2 হ'ব। 2টো পূৰণ হৈ আছে, এইফালে নিলে এইটো হৰণ হ'ব। বাৰক 2ৰে হৰণ কৰিম, 12ক 2ৰে হৰণ কৰিলে আমি পাম 6। এক্সৰ মান হ'ল 6। এতেকে ডাঙৰ সংখ্যাটো কি হ'ব? 7ক 6ৰে পূৰণ কৰিম আৰু সৰু সংখ্যাটো 5ক 6ৰে পূৰণ কৰিম। এতেকে ডাঙৰ সংখ্যাটো হ'ল 7x, মানে 7 পূৰণ x, এক্সৰ মানটো কিমান? 6। এইটো কৰিলে কি হ'ব? 42। ডাঙৰ সংখ্যাটো 42 আৰু সৰু সংখ্যাটো হ'ব 5x, মানে 5 পূৰণ x, এক্সৰ মানটো 6, পূৰণ কৰিলে হ'ব 30। এতিয়া এই দুটা বিয়োগ কৰি চোৱা, তুমি 12 পাবা। 42ৰ লগত 30 বিয়োগ কৰিলে 12, তাৰ মানে আমাৰ উত্তৰটো হৈছে। নেক্সট 2 নম্বৰ প্ৰশ্ন, 3টা ক্ৰমিক যুগ্ম সংখ্যা যোগফল দিয়া আছে আৰু সংখ্যাকেইটা ওলাব দিছে। ক্ৰমিক যুগ্ম সংখ্যা যেনে 2, 4, 6। এতিয়া প্ৰথম যুগ্ম সংখ্যাটোৰ পৰা দ্বিতীয় যুগ্ম সংখ্যাটোৰ পাৰ্থক্য কিমান? প্ৰথমটোৰ পৰা দ্বিতীয় পাৰ্থক্য কিমান আছে? 2। আমি যদি ইয়াতে 2 এটা যোগ কৰি দিওঁ, আমি দ্বিতীয় যুগ্ম সংখ্যাটো পাওঁ। ঠিক তেনেকুৱাকৈ দ্বিতীয় যুগ্ম সংখ্যাটোৰ পৰা তৃতীয় যুগ্ম সংখ্যাটোৰ পাৰ্থক্য কিমান? 2ৰ লগত যদি এটা 4 যোগ কৰি দিওঁ, আমি কি পাম? তৃতীয় যুগ্ম সংখ্যাটো পাম। যিহেতু আমি ক্ৰমিক যুগ্ম সংখ্যাবোৰ নাজানো, তেতিয়া ধৰি ল'ম আমি প্ৰথম ক্ৰমিক যুগ্ম সংখ্যাটো এক্স। প্ৰথমটো যদি এক্স হয়, দ্বিতীয়টো কি হ'ব? এক্সৰ লগত কি প্লাছ কৰিব লাগিব? 2। দ্বিতীয়টো হ'ব এক্স প্লাছ 2। তৃতীয়টো কি হ'ব? আমি কি কৈছোঁ, প্ৰথম সংখ্যাটোৰ লগত কি প্লাছ কৰিছিলোঁ? 4 প্লাছ কৰিলে কি হয়? 6। তাৰ মানে তৃতীয়টো হ'ব এক্স প্লাছ 4। এতেকে আমি ধৰি লওঁ 3টা ক্ৰমিক যুগ্ম সংখ্যা হ'ল এক্স, এক্স প্লাছ 2 আৰু এক্স প্লাছ 4। আমি ধৰি ললোঁ 3টা ক্ৰমিক যুগ্ম সংখ্যা এক্স, এক্স প্লাছ 2 আৰু এক্স প্লাছ 4। এতিয়া প্ৰশ্নমতে কি কৈছে, 3টা ক্ৰমিক যুগ্ম সংখ্যাক যোগফল যোগ কৰিলে কিমান পাম? 48। তাৰমানে এই 3টা ক্ৰমিক যুগ্ম সংখ্যাক আমি এতিয়া যোগ কৰিম। আমি 3টাক যোগ কৰিছোঁ এক্স প্লাছ এক্স প্লাছ 2 প্লাছ এক্স প্লাছ 4, যোগ কৰিলে কিমান পাম? 48 লিখিছোঁ। এতিয়া এইটো সমীকৰণ আমি সমাধান কৰিম। ইয়াতে এক্স কেইটা আছে? 1, 2, 3, এইটো হ'ব 3x, 4 আৰু 2 প্লাছ কৰিলে এইটো হ'ব 6, 48। এতিয়া 3টো ইয়াতে পূৰণ হৈ আছে, ইপিনে নিলে এইটো হ'ব হৰণ হ'ব। ইয়াতে থাকিলে এক্স 48ৰ পৰা 6 মাইনাছ কৰিলে এইটো হ'ব 42। 3টো পূৰণ আছে, ইপিনে আনিলে এইটো হ'ব হৰণ। 3ৰে কাটিম, 3 1 3, 12 4 3 4 12। এক্সৰ মানটো হ'ল 14। এক্সৰ মানটো 14, মানে প্ৰথম সংখ্যাটো হ'ব 14, দ্বিতীয়টো হ'ব 14 প্লাছ 2 কৰিলে 16, তৃতীয়টো হ'ব এক্স প্লাছ 4, মানে 14 প্লাছ 4 18। এতেকে সংখ্যাকেইটা হ'ল, প্ৰথমটো আছে এক্স,
एक्स माने 14 द्वितीयটো হ'ব x plus 2 माने 14 plus 2 14 plus 2 কৰিলে 16 আৰু তৃতীয়টো x plus 4 माने 14 plus 4 14 plus 4 কৰিলে 18 এতিয়া 18 টা সংখ্যা যোগ কৰিছো 48 পাবা নেক্সট 3 নম্বৰ প্ৰশ্ন ইয়াতে দিয়া আছে 17500 টকা আৰু তিনিজনৰ মানুহৰ মাজত ভগাইছে আৰু অনুপাত দিয়া আছে আৰু কৈছে প্ৰত্যেকে কিমান টকা পাব যেহেতু অনুপাত দিয়া আছে আমি ধৰিম প্ৰথম মানুহজনে পালে 1x দ্বিতীয়জনে পালে 2x আৰু তৃতীয়জনে লিখিম 4x আমি ধৰিছো প্ৰথম মানুহজনে পালে 1x দ্বিতীয়জনে পালে 2x আৰু তৃতীয়জনে পালে 4x যেহেতু এইখিনি টকা তিনিজনৰ মাজত ভাগ কৰিছে তাৰ মানে এইখিনি যোগ কৰিলে আমি কি পাম টকা মুঠ টকাখিনি পাম তাৰ মানে আমি কি লিখিম 1x প্লাস 2x প্লাস 4x এইখিনি যোগ কৰিলে কি হ'ব মুঠ টকাখিনি হ'ব ধৰি লওঁ এটা উদাহৰণ লৈছো তোমাৰ লগত 10 টকা আছিলে এতিয়া তোমালোক তিনিজনৰ মাজত ভাগ কৰিছা এজনে পালে ধৰি লোৱা 5 টকা আনজনে পালে 3 টকা আৰু এজনে পালে 2 টকা এতিয়া এই টকাখিনি যোগ কৰিলে আমি মুঠ টকাটো পামনে নাই 5 প্লাস 3 প্লাস 2 কৰিলে 10 হ'ব একেদৰে এই তিনিটা ভাগ যোগ কৰিলে আমি মুঠ টকাটো পাম এতিয়া আমি এইটো সমীকৰণ পালো এই সমীকৰণটো আমি এতিয়া সমাধান কৰিম এতিয়া এইটো 4 আছে এতিয়া 4 প্লাস 2 প্লাস 1 কৰিলে কিমান হ'ব 7x এইটো হ'ল এতিয়া 7টো পূৰণ আছে এপেনে নিলে এইটো হ'ব হৰণ x হ'লে এইটো এতিয়া 7 এর যদি এটা হরণ করো তে দেখে আমি পাম 8 2 গুণ 14 হব 35 হল 8 5 গুণ 35 এতিয়া শূন্য দুটো থাকিলে এতে শূন্য দুটো বইব এটা কিমান হল x এর মান 2500 এতিয়া x এর মান যদি 2500 হয় তার মানে প্রথম মানুষজন কি পাব 1x মানে 1 ইন্টু 2500 দ্বিতীয় মানুষজনে কি পাব 2x 2x মানে 2 ইন্টু 2500 আর তৃতীয়জনে কি পাব 4x 4x মানে 4 ইন্টু 2500 এতেকে প্রথম মানুষজন টাকা পাব সমান সমান 1x আসলে 1x মানে 1 ইন্টু 2500 এটি করলে কি পাম 2500 পাম দ্বিতীয় মানুহজনে টকা পাব সমান সমান কি হ'ব 2x 2x মানে 2 ইন্টু 2500 দেখো 2 ইন্টু 2500 ৰূপণ কৰিলে হ'ব তৃতীয় মানুহজনে টকা পাব কি আছিলে 4x 4x মানে 4 ইন্টু x ৰ মান 2500 4 ইন্টু 2500 চোৱা এই লিখাটো ইমান বেছি ইম্পৰ্টেণ্ট নহয় যিখিনি দৰকাৰ সেইখিনি লিখিবা এতিয়া চোৱা এই টকাখিনি যোগ কৰিলে আমি এই মুঠ টকাটো পাম নেক্সট 4 নম্বৰ প্ৰশ্ন এখন আয়ত আকাৰৰ খেলপথাৰৰ পৰিসীমা দিয়া আছে আৰু দৈৰ্ঘ্য আৰু প্ৰস্থ ওলাব দিছে ধৰি লোৱা এইটো এটা আয়ত এইটো দৈৰ্ঘ্য আৰু এইটো প্ৰস্থ ধৰি লোৱা দৈৰ্ঘ্যটো 10 চেণ্টিমিটাৰ আৰু প্ৰস্থটো 5 চেণ্টিমিটাৰ এইটো 10 চেণ্টিমিটাৰ হ'লে এইটো 10 চেণ্টিমিটাৰ হ'ব এইটো 5 চেণ্টিমিটাৰ হ'লে এইটো 5 চেণ্টিমিটাৰ হ'ব এতিয়া পৰিসীমা মানে হ'ল এই গুটিকেইটা বাহুৰ যোগফল এতিয়া পৰিসীমা কিমান হ'ব এই আয়তটো গুটিকেইটা বাহু যোগ কৰিম এইটো 10 তাৰপিছত এইটো আছিলে 5 এইটো 10 আৰু এইটো 5 গুটিকেইটা যোগ কৰিলে আমি কিমান পাম 30 তাৰ মানে এই আয়তটোৰ পৰিসীমা কিমান হ'ব 30 সেন্টিমিটার এটা আয়তর পরিসীমার সূত্র কি হবো সো আয়তর পরিসীমার সূত্র তো হবো দৈর্ঘ্য আর কি করিম প্রস্থ যোগ করিম দৈর্ঘ্য কিটা আছে দুটো আছে আর প্রস্থ কিটা আছে দুটো আছে তার মানে কি করিম দুইরে পূরণ করিম এইটো হল আয়তর পরিসীমার সূত্র প্রস্থটোত পরিসীমা দিয়া আছে 280 মিটার আর কইছে দৈর্ঘ্যটো প্রস্থর
দুগুণতকৈ 2 মিটাৰ বেছি তাৰমানে দৈৰ্ঘ্যটো প্ৰস্থৰ দুগুণতকৈ 2 মিটাৰ বেছি আমি যেতিয়া দৈৰ্ঘ্যৰ প্ৰস্থটো নাজানো তাৰমানে আমি কি ধৰিলম প্ৰস্থটো x আমি ধৰিছো প্ৰস্থ সমান x প্ৰস্থ যদি x হয় দৈৰ্ঘ্যটো কিমান হ'ব দৈৰ্ঘ্যটো কৈছে প্ৰস্থৰ দুগুণতকৈ 2 মিটাৰ বেছি গুণ মানে পূৰণ দুগুণ মানে 2 ৰে এটো পূৰণ কৰিব লাগিব 2 ৰে পূৰণ কৰাৰ পিছত কি হ'ব দুগুণ আৰু কি কৈছে দুগুণতকে 2 মিটাৰ বেছি তাৰ মানে আৰু এটা 2 যোগ কৰিব লাগিব তাৰ মানে দৈৰ্ঘ্যটো কি হ'ব প্ৰস্থৰ দুগুণতকৈ 2 মিটাৰ বেছি দুগুণ মানে পূৰণ হ'ব যেতিয়া প্ৰস্থটো আছে x ইয়াৰে 2 গুণ হলে কি হ'ব 2x দুগুণতকে 2 মিটাৰ বেছি 2 মিটাৰ বেছি মানে আৰু 2 এটা যোগ কৰি দিম দিয়া আছে পৰিসীমা সমান 280 মিটাৰ লিখিম পৰিসীমা 280 এতিয়া পৰিসীমা সূত্ৰটো আমি জানো পরিসীমার সূত্রটো হল এই সূত্রটো আমি এতে লিখিম পরিসীমা তার সূত্রটো বহাইছো এতিয়া আমি দৈর্ঘ্যর প্রস্থর মান আমি জানো দৈর্ঘ্য প্রস্থ হল x আর দৈর্ঘ্য হল 2x প্লাস 2 ইয়াতে আমি বহুম দৈর্ঘ্য ঠাই 2x প্লাস 2 হব আর প্রস্থ ঠাই x হব এটাই দুটা সমীকরণ হল এই সমীকরণটা আমি সমাধান করি x সমান উলিয়াম টু টু ইয়াতে পূরণ হয়ে আছে টু ব্রেকেটের আগত এনেকুৱাকে থাকা মানে এটো পূরণ হয়ে আছে এই পূরণটো কিফালে নিলে কি হব এটো হরণ হব ইয়াতে থাকিলে x আর ইয়াতে x আছে 2x আর x প্লাস করলে এটো হব 3x প্লাস 2 সমান সমান এই টু টু ইফালে নিম এটো হরণ হব এটা দুইরে কাটো এক গুণ দুই দুই চারি গুণ আট 140 হল ইয়াতে টু টু প্লাস হয়ে আছে প্লাস টু ইফালে নিলে কি হয় মাইনাস ইয়াতে থাকিলে 3x ইয়াতে আছিলে 140 প্লাস টু টু ইফালে নিলে মাইনাস টু এতিয়া থ্রি টু পূরণ হয়ে আছে ইফালে নিলে হব এইটো হরণ ইয়াতে থাকিলে x এইটো বিয়োগ করলে হব 138 পূরণ হয়ে আছে এখানে নিম এইটো হব হরণ এতিয়া থ্রি যদি কাটো 4 12 হব ইয়াতে গেলে 18 18 কাটিলে 3 6 18 এইটো x এর মানটো হৈ গ'ল 46 এতেকে আমাৰ প্ৰস্থ হ'ব x x মানে হ'ব 46 আৰু দৈৰ্ঘ্য হ'ব 2 x 2 46 2 46 প্লাস 2 এতেকে প্ৰস্থ হ'ব x x মানে 46 মিটাৰ আৰু দৈৰ্ঘ্য হ'ব দৈৰ্ঘ্য আছিলে 2x প্লাস 2 2 পূৰণ x মানে 46 প্লাস 2 এটা সমাধান করলে হব মিটার এটা হব প্রশ্ন আর এটা হব দৈর্ঘ্য নেক্সট 5 নম্বর প্রশ্ন ইয়াতে দুটা অঙ্ক বিশিষ্ট সংখ্যার কথা কৈছে আর সংখ্যাটোর এককর স্থানত আছে 5 আর কৈছে সংখ্যাটো অঙ্ক দুটার যোগফলর 5 গুণ দুটা অঙ্ক বিশিষ্ট সংখ্যা মানে যেনে 10 হব 11 হব 12 হব মানে 10তকৈ ডাঙৰ হব আৰু 99তকৈ সৰু হব ধৰি লওক 12 12টো এটা দুটা অংক বিশিষ্ট সংখ্যা এটা 12টোক আমি কেনেকৈ লিখিব পাৰো 10 যোগ 2 এনেকৈ লিখিব পাৰো তে 10 এটা থাকিবই মানে দুটা অংক বিশিষ্ট সংখ্যা 10 এটা থাকিবই ইয়াতে এককৰ ঘৰত আছে কিমান 2 আৰু দহকৰ ঘৰত আছে কিমান 1 তে আমি কি লিখিব পাৰো 1 পূৰণ 10 যোগ 2 ধৰি লোৱা আৰু এটা সংখ্যা লোৱা ধৰি লোৱা 24 24টো এককৰ ঘৰত কি আছে 4 আৰু দহকৰ ঘৰত আছে 2 আমি এইটো লিখিব পাৰো 20 যোগ 4 20 মানে আমি কেনেকৈ লিখিব পাৰো 2 পূৰণ 10 যোগ 4 তাৰ মানে দুটা অংক বিশিষ্ট সংখ্যা হলে 10 এটা থাকিবই ইয়াত দহকৰ ঠাইত 2 আছে সেইকাৰণে আমি 2ৰে পূৰণ কৰিছোঁ 2 পূৰণ 10 ইয়াতে দহকৰ ঠাইত 1 আছে সেইকাৰণে 1ৰে পূৰণ কৰিছোঁ প্ৰশ্নটোত কি দিয়া আছে এককৰ স্থানত আছে 5 এককৰ স্থানটো দিয়া আছে কিন্তু দহকৰ স্থানটো আমি নাজানো তে দহকৰ স্থানটো আমি কি লিখিম x আমি ধৰি লম দহকৰ স্থানত x আছে আৰু এককৰ স্থানত দিয়া আছে 5 আমি ধৰিছোঁ ধৰা হল দহকৰ ঘৰৰ অংকটো হল x আৰু এককৰ স্থানৰ অংকটো দিয়া আছে 5 তে আমি লিখিম ইয়াতে 5 যদি দহকৰ ঘৰত x থাকে আৰু এককৰ ঘৰত 5 থাকে তেতিয়া সংখ্যাটো কি হ'ব আমি দহকৰ ঘৰত যি থাকে সেইটোক 10ৰে পূৰণ কৰোঁ ইয়াত যেনেকুৱা দহকৰ ঘৰত 2 আছে সেইটোক আমি 10ৰে পূৰণ কৰিছোঁ
আৰু এককৰ ঘৰত থকাটোক আমি যোগ কৰোঁ। এইটোকো আমি একে ধৰণৰ লিখিম, দহকৰ ঘৰত আছে এক্স, সেইটোক দহেৰে পূৰণ কৰিলে হ'ব, দহ ইনটু এক্স, সেইটো দহ এক্স হ'ব, আৰু প্লাছ সেইটো হ'ব কি, এককৰ ঘৰতো পাঁচ আছে প্লাছ পাঁচ, তে সংখ্যাটো হ'ল দহ এক্স যোগ পাঁচ। এতিয়া প্ৰশ্নটোত কি কৈছে, সংখ্যাটো অংশ দুটাৰ যোগফলৰ পাঁচ গুণ, যোগফলৰ পাঁচ গুণ, এই সংখ্যাটো এই অংশ দুটাৰ যোগফলৰ পাঁচ গুণ। তাৰমানে আমি কেনেকৈ লিখিম, এইটো এটা সংখ্যাটো, সংখ্যাটো হ'ল এইটো, এই সংখ্যাটো কি বুলি কৈছে, অংশ দুটাৰ যোগফলৰ, এই দুটা যোগ কৰিম, যোগফল মানে দুটা যোগ কৰিম, এক্স প্লাছ ফাইভ, এইটা যোগফলৰ কিমান বুলি কৈছে, পাঁচ গুণ, পাঁচ গুণ মানে এইটোক পাঁচেৰে পূৰণ কৰিম। এইটো সমীকৰণ পালোঁ, এইটো এইটো সমাধান কৰিম, এইটো হ'ব টেন এক্স প্লাছ ফাইভ, ব্ৰেকেটৰ আগত থকা মানে এইটো পূৰণ কৰিম, ফাইভ আৰু এক্স পূৰণ কৰিলে ফাইভ এক্স, ফাইভ আৰু ফাইভ পূৰণ কৰিলে এইটো হ'ব টুৱেণ্টি ফাইভ, প্লাছ ফাইভ এক্স ইফালে নিলে এইটো মাইনাছ হ'ব, থাকিলে টুৱেণ্টি ফাইভ, প্লাছ ফাইভটো ইফালে গ'লে এইটো মাইনাছ ফাইভ হ'ব, টেন এক্সৰ পৰা মাইনাছ কৰিলে এইটো হ'ব ফাইভ এক্স, আৰু টুৱেণ্টি ফাইভৰ ফাইভ মাইনাছ কৰিলে এইটো হ'ব টুৱেণ্টি, ফাইভটো পূৰণ আছে এইফালে নিলে হৰণ হ'ব, এইটো পাঁচেৰে কাটিলে পাঁচ চাৰি গুণ বিশ, এক্সৰ মানটো পালোঁ আমি কিমান, চাৰি ফ'ৰ, এতিয়া সংখ্যাটো হ'ব টেন পূৰণ ফ'ৰ প্লাছ ফাইভ। এতেকে সংখ্যাটো হ'ল কি আছিলে আমাৰ, টেন এক্স মানে টেন পূৰণ এক্স, এক্স মানে আমাৰ ফ'ৰ প্লাছ ফাইভ, সেইটো কৰিলে কি হ'ব, টেনৰ লগত কৰিলে এইটো ফৰ্টি, ফৰ্টি প্লাছ ফাইভ, এতিয়া হ'ব ফৰ্টি লগত ফাইভ প্লাছ কৰিলে ফৰ্টি ফাইভ, এতিয়া আমাৰ সংখ্যাটো হ'ল ফৰ্টি ফাইভ।